এনেকুৱা এজোপা গছৰ লগত চিনাকি কৰাই দিব বিচাৰিছোঁ যিজোপা গছৰ কথা জানিলে আপোনালোকে আচৰিত হৈ পৰিব হেল্ল' এভৰি ওৱান কি খবৰ আশা কৰিছোঁ সকলোৱে ভালেই আছে নহয় জানো মোৰো ভালেই পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ মোৰ অন্য এটি ভিডিঅ'লৈ আৰু সৰ্বপ্ৰথমে আপোনালোকক মই সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ কাৰণ মোক আপোনালোকে ইমান ছাপৰ্ট দিছে মোৰ ভিডিঅ'বিলাক আপোনালোকে চাইছে তাৰ কাৰণে বহুত ধন্যবাদ আৰু আপোনালোকৰ ছাপৰ্টৰ অবিহনে মইতো আগবাঢ়ি যাব নোৱাৰোঁ আপোনালোকৰ ছাপৰ্ট পাইহে মই আগবাঢ়ি যাব পাৰিছোঁ আৰু ছাপৰ্ট কৰিব যাতে মই আগবাঢ়ি যাব পাৰোঁ আৰু আপোনালোকৰ মাজলৈ ধুনীয়া ধুনীয়া ভিডিঅ'বিলাক মই আনি থাকিব পাৰোঁ যাতে আৰু আজি ভিডিঅ'টো খুবেই মানে দৰকাৰী এটা ভিডিঅ' বনাবলৈ গৈ আছোঁ আপোনালোকক এনেকুৱা এজোপা গছৰ লগত চিনাকি কৰাই দিব বিচাৰিছোঁ যিজোপা গছৰ কথা জানিলে আপোনালোকে আচৰিত হৈ পৰিব গতিকে ব'লকচোন প্ৰথম আপোনালোকক গছজোপাৰ লগত চিনাকি কৰাই লওঁ আৰু আপোনালোকে আজি ভিডিঅ'টো সকলোৰে লগত শ্বেয়াৰ কৰিব তেতিয়াহে আপোনালোকৰ জৰিয়তে বেলেগেও মোৰ ভিডিঅ'টোৰ পৰা অকণমান হ'লেও উপকৃত হ'ব আৰু যিজোপা গছৰ লগত আপোনালোকক চিনাকি কৰাই দিব বিচাৰিছোঁ এইজোপাই হৈছে গছজোপা দেই মানে এয়া চাওক চেনি আপোনালোকে হয়তো বহুতে পাব পাৰে আৰু বহুতে হয়তো নাপায় এয়া মই ওচৰৰ পৰা দেখাই দিছোঁ ওচৰলৈ আহা এয়া চাওকচোন পাটখিলা এনেকুৱা আৰু এয়া দেখা পাইছেই এইফালে চাওক আৰু এয়া আমাৰ মানে ঘৰতে আছে অলপ হাবি হৈ আছে চাফা কৰিবলৈ লাগিব আৰু এই গছজোপাৰ নাম হৈছে ইনচুলিন প্লেণ্ট গতিকে আপোনালোকে হয়তো চিনি পাইছে বহুতে যিসকলে পায় আপোনালোকে মোক কমেণ্ট কৰি জনাব আৰু যিসকলে নাপায় আশা কৰিছোঁ আপোনালোকে হয়তো অকণমান হ'লেও উপকৃত হ'ব আজি এই ভিডিঅ'টোৰ যোগেদি আৰু এজোপাই একমাত্ৰ প্লেণ্ট যিজোপা গছৰ পাত ডাল খাই ডায়েবেটিছ কণ্ট্ৰল কৰি ৰাখিব পাৰি আৰু যিসকলে খাইছে হয়তো আপোনালোকে গমেই পায় কিমান কণ্ট্ৰলত আনিব পাৰি ডায়েবেটিছ কিটি কিমান শক্তিশালী চাওকচোন প্ৰকৃতিৰ বুকুতেই মানে গোটেই ঔষধ মানে ঔষধবিলাকেই পোৱা যায় নহয়নে বাৰু আৰু আমাৰ যে প্ৰকৃতিৰ বুকুতেই ঔষধ আছে সেয়া মানে চিৰসত্য কথা কিন্তু হয়তো কিছুমানে সেয়া ব্যৱহাৰ কৰে আৰু কিছুমানে ব্যৱহাৰ নকৰে আৰু যিসকলে ব্যৱহাৰ কৰে তেওঁলোকে খুবেই ভাল মানে ৰিজাল্ট পাই আহিছে যিহেতু আমাৰ যিবিলাক নেচাৰেল বস্তু হয় তাত কোনো ছাইড এফেক্ট নাথাকে আৰু ডায়েবেটিছ থকা মানুহে যে ইয়াৰ পাতটো বা থালটো খাব পাৰিব এনেকুৱা নহয় সকলো মানুহে খাব পাৰিব কাৰণ ইয়াৰ বেনিফিট বহুত বহুত আছে আপোনালোকে গুগলত ছাৰ্চ কৰিলেও আপোনালোকে গোটেই কথাখিনি গম পাব পাৰিব ইয়াতে এণ্টিবেক্টেৰিয়েল এণ্ট এণ্টিমাইক্ৰব্ৰিয়েল লগতে এণ্টি অক্সিডেণ্টৰ মানে কাম কৰে ই আৰু কিডনী ষ্ট'ন ব্লাড প্ৰেছাৰ আৰু এজমা জাতীয় যদি কাৰোবাৰ কিবা প্ৰব্লেম আছে তেনেকুৱা ক্ষেত্ৰতো এই ইনচুলিন প্লেণ্টজোপাৰ মানে পাত যদি খায় আপোনালোকে যথেষ্ট মানে ভাল বিভিন্ন কৈ মানে শেষ কৰিব নোৱাৰি বিভিন্ন কাৰণত ভাল আপোনালোকে ডাইৰেক্ট এনেকৈ চোবাইয়ো খাব পাৰে পাত এখিলা লৈ ইয়াৰ থাল অকণমান লৈ এনেকৈ চোবাইও খাব পাৰে একো মানে প্ৰব্লেম নহয় চোবাই খালে বা আপোনালোকে পিচি পেলাই ইয়াৰ ৰসটো উলিয়াই খালেও হ'ব যিহেতু গৰম দিন আপোনালোকে চৰ্বত কৰিও খাব পাৰে মানে অকণমান টেঙা ভাৱ এটা আছে খাই কিন্তু খুব ভাল লাগে আৰু স্বাস্থ্যৰ কাৰণেতো বিৰাটেই উপকাৰী আৰু নতুবা আপোনালোকে এই পাতটো কি কৰিব জানে দাইলত দি আপোনালোকে খাব পাৰে দাইলখনো ধুনীয়া হয় খাবলৈ অকণমান টেঙা টেঙা হয় গতিকে বিভিন্ন প্ৰকাৰে ইয়াক আপোনালোকে ইউজ কৰিব পাৰে বেনিফিট বহুত বহুত আছে আৰু আপোনালোকে খাই চাব ডেইলি নিয়মিতভাৱে যদি এই পাতটো আৰু ইয়াৰ ফালটো এই ডা মানে ডালটোৰ কথা কৈছোঁ মই ডালটো অকণমান ভাঙি দেখাইছোঁ বাৰু এই এনেকুৱা ডালবিলাক এইটো কোমলীয়া বুঢ়া ডালবিলাকো আছে এনেকুৱা যদি আপোনালোকে নিয়মিতভাৱে ডেইলি আপোনালোকে যদি খায় হাণ্ড্ৰেড পাৰ্চেণ্ট আপোনালোকৰ ছুগাৰ এক একেবাৰে কণ্ট্ৰলত আহি যাব নামেই হৈছে ইয়াৰ ইঞ্চুলিন প্লেণ্ট ভাবি চাওক আপোনালোকে এজোপা সাধাৰণ গছ বুলি ক'ব নোৱাৰি এই গছজোপা মানে বিৰাটেই মহত্ব আছে ইঞ্চুলিন প্লেণ্ট নামটো আপোনালোকে ছাৰ্চ কৰি চাব গুগলত আপোনালোকে গমেই পাব গোটেই কথাখিনি আৰু আপোনালোকে যদি এনেকুৱা গছ ৰুব বিচাৰে ৰুই ল'ব পাৰিব নিজৰ ঘৰতে আপোনালোকে নাৰ্চাৰীত খবৰ কৰিবচোন হয়তো পায়ো যাব পাৰে আমাৰ একচুৱেলি এইটো বাহিৰৰ পৰা অনা হৈছিলে আমি যাওঁতে মানে বাহিৰৰ পৰা আনিছিলোঁ আৰু এনেকৈ ৰুই দিলে মানে ঢেৰ হৈ যায় বহুত হৈ যায় দেখা পাইছে ইয়াৰ কিমান হৈ আছে ইমান ধুনীয়াকৈ আৰু একদম ইজিতে মানে উঠি যায় মৰি না নাযায়েই ইয়াৰ যদি এতিয়া ডাল এটা নি পেলাই ৰুই দিয়ে নহয় প্লেণ্টটো বা ধুনীয়াকৈ গ্ৰ' হৈ যায় মানে কম দিনৰ ভিতৰতে গ্ৰ' হৈ গোটেই মানে পাতে ভৰি পৰে আৰু ধুনীয়াও লাগে দেখিবলৈ চাওঁচোন গতিকে এই ইনচুলিন পেনজোপাৰ মানে কি কি গুণ আছে আপোনালোকে গোটেইখিনি গমেই পালে নহয় জানো আপোনালোকে আশা কৰিছোঁ ভিডিঅ'টো চাই অকণমান হ'লেও উপকৃত হৈছে সেয়াই আছিলে আজি ভিডিঅ'টো যিমান পাৰে আপোনালোকে আজি ভিডিঅ'টো শ্বেয়াৰ কৰিব বুলি আশা ৰাখিলোঁ আৰু লাইক কৰিব আৰু কমেণ্ট কৰিবলৈ আপোনালোকে নাপাহৰিব আজিলৈ আহিছোঁ তেন্তে পুনৰ সকলোকে লগ পাম নতুন এটা ভিডিঅ'ত ধন্যবাদ